যি বাটত সপোনে লেন নকৰে। ৰদ আৰু বৰষুণ নপৰা মানুহৰ সাধু শুনিছো। সেই দিনটোৰ পৰাই লাহে লাহে ৰদ আৰু বৰষুণৰ প্ৰেমত পৰিছিল। প্ৰেমত পৰাৰ বয়স হোৱা নাছিল, সেয়া জটিলতাই থাকিব নোৱাৰা ভাল লগা সময়। কাষৰ ঘৰৰ উচ্চ দালানৰ চাদত ইনফেকশ্যনৰ ভয়ত যেতিয়া ৰাংঢালীত খেলিব দিছিল, ভঙা জুপুৰিৰ সন্মুখৰ চোতালত দেউতাই মোক বোকা পানীৰে খেলিবলৈ দিছিল। সেই দিনটোৰ পৰাই লাহে লাহে বোকা পানীও ভাল লগা হৈ পৰিল। লাহে লাহে ডাঙৰ হৈ আহিলো। লুকাই চুৰকৈ ৰাংঢালী মই খেলিছিলো। সফিষ্টিকেটেড চহৰত বোকা পানীৰ নৈ বৈ যাব নোৱাৰে। তাই চহৰৰ অভিজাত স্কুলত আৰু মই গাঁৱৰ ভেঞ্চাৰ স্কুলত। তাই বিদেশী ভাষাত আৰু মই মাতৃভাষাত। অভিজাত স্কুলত তাই উৰিবলৈ শিকিলে আৰু ভেঞ্চাৰ স্কুলত মই বগাবলৈ শিকিলো। তাই চুট বুট পিন্ধা ছাৰৰ দুখৰ নৈখন নেদেখিলে। মই কিন্তু ভেঞ্চাৰ স্কুলৰ ছাৰৰ ফটা কামিজৰ আঁৰত থকা দুখৰ নৈখনত ভালদৰে বুজিলো। লাহে লাহে তাই গাভৰুজনী হৈ ভাল পোৱা হ'ল পাৰফিউম। মই যৌৱনা হৈ আগৰ দৰে ভাল পাই থাকিলো ৰ'দ বৰষুণ বোকা পানীৰ ৰ'দ। তাই এতিয়া নাঙল চলা বাটত মুখ বেকা কৰি মাজে মাজে চেলফি উঠাৰ সপোন দেখে। কিন্তু তাইৰ সপোনবোৰে নাঙল চলা বাটত লেন নকৰে। যি বাটত তাইৰ সপোনে লেন নকৰে, তাত মোৰ সপোনৰ কঠিয়াই গজালি মেলে। লুকাই চুৰকৈ মোৰ লগত খেলা ৰাংঢালীক মোৰ দেহৰ ঘামৰ গন্ধে এতিয়া আমনি কৰে। কিন্তু তাই নাজানে মোৰ ঘাম নিগৰা দেহৰ গন্ধে নাঙল চলা বাটত জাকৈয়া হাঁহিৰ জোৱাৰ তোলে। তাই ৰদ আৰু বৰষুণ নপৰা মানুহৰ সাধু নুশুনে। তাই যদিও গৰ্ব কৰে বিশ্বায়নৰ নতুন পৃথিৱীখন হাতৰ স্মাৰ্টফোনত কঢ়িয়াই লৈ ফুৰে বুলি, তথাপি সপোনবোৰ মাটিত লেণ্ড নকৰাৰ বেদনাত তাই ৰদ আৰু বৰষুণত দুখৰ গান গায়। আৰু মই সপোনবোৰ গজালি মেলাৰ আনন্দত ৰদ আৰু বৰষুণত তিতি সুখৰ গান গাওঁ।